কি ফুল ফুলিছে, কি ফুল ফুলিছে, কেতেকী কাঁইটেৰে ফুলপাহ ঢাকি গছজোপাই ক'লে, ছিঙি নিবা নেকি? ফুলপাহ ছিঙাৰ মোৰ জানো হাঁহ হ'ব, ফুলপাহ ছিঙাৰ হাঁহ, কাঁইটীয়া পাত কাটি ফুল ছিঙাৰ হেঁপাহ। কি ফুল ফুলিছে, বতাহত উৰি আহে ৰেণু, আৰু মই দূৰত বহি বিচাৰিছো কি ফুলৰ সুবাস, ফুলৰ সুবাস, সোণোৱালী ফুলৰ সুবাস। কি ফুল ফুলিছে কেতেকী।